শ্ৰীমন্ত শংকৰ হৰে ভকত জানা যে নকল্পত তাহান্ত বিনাহি নাহি আমার পরম গুরু শংকৰ মাধৱ অভেদ ঈশ্বৰ গুৰু নাহি দুইত তুহান নামক কীৰ্তন কৰিয়া কীত হুৱে ৰাম কীত হুৱে দ্বাদশ স্কন্ধ ছবি ৰাম কহে সুতে শুনিও কৌন কব মুখৰিষি যেন কথা ভৈলাত পৰে বিষ্ণুৰ মায়াত মহা তাপ পায়া চাৰিষি আহিয়া চখিলা মহেশ্বৰে মহেশ্বৰ সিটো বাক্য অমিতে তীৰ পিতে আতি ভৈলন্ত শীতলতন মন জানো পাৰি পণি পাতে প্ৰণামিয়া শংকৰক গীতাঞ্জলি বুলিলা বৰচন হে ৰাম পৰম আচাৰ্য ইটো ঈশ্বৰ খবৰ লীলা আগতৰ কি বেক কোন নৰে আপুনি পালন্ত যাক তাক তুতিনতি আহি কি কাৰ্যত কৰন্ত ঈশ্বৰে ৰাম লোকহাকে শিক্ষা দিয়া হেনহে গমিতে পাৰি আনু দেখি ধৰকো ই ধৰ্ম নুহি মহা ঈশ্বৰৰ কি কাৰ্য কৰিবে লাগে তোমাৰ অযোগ্য ইটো কৰ্ম ৰাম হেনবা বুলিবা আমি আপোনাকে তুৰ্য কৰি কেনে আমি বোলো তুতি বাণী মায়াৰে নিৰ্মিয়া লোক লীলায়ে কৰা তুতি আনৰ কোন মহিমাৰ হানি যেন চাতকীয়া ৰাজে খেলায়ে পুতুলা সাজি তাত তাৰ কিবা পৰাভৱ নাহিয়াত প্ৰভু দুখ সন্তোষ হব সাৰিলা আহি যেন কীৰ্তি পুত্ৰৰ উৎসৱ হেন জগতৰ নাথ প্ৰণামো মাই মাথ ভগৱন্ত তুমি মহেশ্বৰ জগত নিয়ন্তা দেৱ কেৱল বৰ্মৰ মূৰ্তি মহাগুৰু ভকত জনৰ ঐ ৰাম
তোমাৰ চৰণ দুই দৰ্শন ভৈলো মই নেদেখো বৰ আতপৰে দেখিলে মাতকে যাক আপুনি আনন্দ ৰূপ হয়ে পূৰ্ণ কাম হবে নৰে ৰাম তথাপিতো এক বৰ তোমাৰ পাওত মাগো তুমি দেৱ বাঞ্ছিত পূৰণ ঈশ্বৰ কৃষ্ণ তমোৰ নিশ্চল ভকতি হোক নুগুচু কতাহান স্মৰণ ৰাম হৈব হৰি ভকতিহে পুহি দেহ পৰম মোৰ নেৰু যেন সাধুৰ সংগতি তোমাৰ চৰণে নমি এতেকে প্ৰাৰ্থনা কৰো দিও পৰ প্ৰভু পশুপতি হয় এহিমতে মহামুনি মহেশক তুতি কৰি বাজিলন্ত অভিমত বৰ গৌৰী স্বামী কচাই কথা খেঠাৰিলা যেবে হৈলন্ত সন্তোষতাতে ৰাম পৰম সন্তোষ ভাৱে ঋষি কবুলিলা বাক্য শুনামা কেন্দ্ৰয় মহামুনি তোমাৰ সম্বন্ধি ময়ে মহাতুষ্ট ভৈলো আতি ইটো পৰমাৰ্থ কথা শুনি ঐ ৰাম যতে বাঞ্ছিলা মনে সমস্তৰে হৌক হৃদি দিলো বৰ মই চিত সুধি থাকুক ভকতি সদায় ঈশ্বৰ কৃষ্ণৰ পাৱে তোমাৰ নিৰ্মল হৌক বুদ্ধি ৰাম হুইবে ককল পান্ত আয়ো পৰম অজৰ ৰাম সদায় থাকুক মহাজ্ঞান বাহিবে যশ কীৰ্তি কহিবে পাৰিবা তুমি ভূত ভৱিষ্যত বৰ্তমান ৰাম বাহিবে বৰ্মতে জানিও চাৰিও বেদ কৰিবা কোৱাৰিবা পুৰাণ বৰ্মাৰ সাক্ষাৎ কৰে পৰম বৈৰাগ্য জ্ঞান হৌকময় দিলো বিদ্যমান এহিমতে মহেশ্বৰ দিয়া হেন মহাবৰ লৈয়া পাছে তান্তে অনুমতি পাৰ্বতী সহিতে উঠি ভূত গণ সমন্দিতে চলিলন্ত কৈলাস কপতি বিষ্ণুৰ মায়াত যত পৰা ভৱ পাইলা ঋষি হবে কথা কহিলা গৌৰীত পায়া মহাযোগে হৃদে মাকান্দে মহাঋষি কৃষ্ণত একান্ত ভৈলাচিত ৰাম শুনিও শুন ঋষি পৰম হৰিষে আহে তুমি মুত যতে কপুছিলা শিৱ ঋষি সম্বাদক নাৰায়ণ চৰিত্ৰক কৈলো বাল মুকুন্দৰ লীলা কৃষ্ণৰ চৰিত শুন যেবে শুনায় কৃষ্ণৰ চৰণে দিয়া মতি চিন্দিয়া মায়াৰ পাশ পয়া সেইটো নৰ কৰিবেক বৈকুণ্ঠ গদি
অযতে কপুছিলা মানে কহিলো সকলে কথা আউৰ কিবা শুনিবে সম্পত্তি অকহিও কবিৰ দমান মাকান্দে উপাখ্যান এহি মানে ভৈলা সমাপতি হৰে ৰাম হৰে ৰাম ৰাম হেন কথা মনে ধৰি জ্ঞানত কৰ্মত কৰি কীৰ্তনক কৰিবা আদৰ পৰম নিৰ্মল জ্ঞান ভকতি বৰ্জিত ভুলে তাতো হৃদি নাহি ৰাম সৰ্বোত্তম যিটো কৰ্ম কৃষ্ণ তনৰ পিলা যেবে সিও হুৱে আপুনি বীৰ ফল নিন্দিতহৰ কাম কৰ্ম কাণ কি কহিব কথা দেখা হৰি ভকতি ঐ ৰাম বনাৰ সম ধৰ্ম যত পইচাৰে আছে বৰ্ত এইটো কোনোহে পুৰুষাৰ্থ সম্পত্তি কীৰ্তিৰ কাজে কৰে মহাপৰিশ্ৰম শুনা কহুচিতো পৰমাৰ্থ ৰাম কেশৱ গুণৰ নাম শ্ৰৱণ কীৰ্তন কৰে তাক জীৱা শুনন্তে সাদৰে এতেকে কৃষ্ণৰ পাদ পদ্মন পাহৰি আৰু আচৰি কালতে ফল ধৰে ৰাম কৃষ্ণৰ চৰণে তাৰ প্ৰথমে পাতক নাশে কৃষ্ণ কৰাবে নিষ্ঠ বুদ্ধি পৰম ভকতি জ্ঞান বৰাই কৰ লবে লাগ হুৱে আতি হৈছিত সুধি জ্ঞানত কৰ্মত কৰি ভকতি সি মহাশ্ৰেষ্ঠ ভকতি মধ্যত শ্ৰেষ্ঠ দুই শ্ৰৱণ কীৰ্তন এইটো আকৌ ধৰিলে কজিতো বিধিৰ কিংকৰ সিটো নুই ৰাম কনক মুখ্য মহা মুনি হব আছা যত তুমি হব মহাভাগ্যৱন্ত যিহেতু পৰম হৰি চিতত নিশ্চয় কৰি একান্তে ভজিলা ভগৱন্ত ঐ ৰাম ইটো আত্মা ঈশ্বৰক শুনিলো সুকৰ মুখে মহাৰিষি সমস্যাৰ আছে ঐ হেন বন্ধু মাধৱক সুধি সুমৰাইলা মোক এতেকে মোহৰ ভাগ্য আছে ৰাম পৰম দূষিত হৰে হৰিৰ চৰিত যত কহিলো তোমাত সবে তাক অনুদিনে শুনে যিটো সেইটো পবিত্ৰ কৰে দেহ সবে আপোন আত্মাব
ৰাম হৰি বাসৰত যিটো নিৰাশায় হৈয়া পৰে তাহাৰ ফলৰ নাহি সীমা কৃষ্ণৰ চৰণে মতি দিয়া পাই বাসদ গতি পৰলোকে বাহিবে মহিমা ঐ ইটো ভাগৱত শাস্ত্ৰ পঢ়ে বিল্প হবে যেবে হৈবে আহি মহাফল সিদ্ধি সতীয়ে পঢ়িবা পাইবে অসাগৰা বহুমতী বৈছে পঢ়ি পাইবে মহানিধি ৰামপুৰ দশবে গাৱে যেবে ইটো মহাভাগৱত সমস্ত পাপত হৈবে শুদ্ধি উপজিবে পুণ্য ৰাশি পাছত চাৰিও আহি কৃষ্ণৰ চৰণে হৈবে বুদ্ধি নমো নমো ভগৱন্ত অনন্ত শপতি কৃষ্ণ বৰ্মাদি নজানে অজগতৰ যিটো নাথ তান পাৱে থৈও মাথ হে কৃষ্ণ কৰুণ ৰাম হুয়াই অল্পমতি মই কৰিলো গহন শাস্ত্ৰ আতমোৰ অভিয়োগ দুখ ভকতিৰ পাত্ৰ কেৱলে নাম মাত আত হৈও পৰম ৰাম জয় জয় মুনি শুক লোকক কি পায় যিটো প্ৰচাৰিলা মহাভাগৱত জ্ঞানীৰ মধ্যসাৰ সদায় নুগুচুৰে যাৰ সমাধি আনন্দ কৃষ্ণৰ ৰুচিলা লীলা যেবে আহি সুমৰাইলা নাচন্ত গাঁৱত গুণ নাম মহিমা কহিব কত গুৰু গুৰু চৰণত গুৰু হেৰা কৰিয়া নাম হৰে ৰাম